আৰু আপোনালোকে দেখা পাইছে এয়া ডাইনামাইট উডিঅ'ৰ 21 ইঞ্চি 4000 ৱাটৰ ডিউল বেছ। হাই এভৰিৱান, ৱেলকাম বেক মাই আনাদাৰ ভিডিঅ'। তো আজিৰ ভিডিঅ'ত থাকিব সৰু এখন প্ৰগ্ৰেম। এই প্ৰগ্ৰেমখনৰ এক পেয়াৰ টপ নিছিল, টপ যোৰ মোৰ নিছিল। তো আপোনালোকৰ ভিডিঅ'টো লাষ্টলৈকে চাই থাকক, দেখা হ'ব প্ৰগ্ৰেমখন। আৰু প্ৰগ্ৰেমখন আছিল গানৰ কম্পিটিশ্যন। তো আপোনালোকক প্ৰগ্ৰেমখন দেখুৱাম। আৰু আপোনালোকে ডাইনামাইট উডিঅ'ৰ 21 ইঞ্চি ডিউল বেছৰ চাউণ্ড টেষ্ট শুনিব বিচাৰে নেকি? আৰু আপোনালোকে ডাইনামাইট উডিঅ'ৰ চাউণ্ড টেষ্ট চাব বিচাৰে যদি কমেণ্ট কৰক। তো সোনকালে আহিছে ডাইনামাইট উডিঅ'ৰ চাউণ্ড টেষ্ট, আপোনালোকে চাব নাপাহৰিব। 21 ইঞ্চি ডিউল বেছ একদম 4000 ৱাটৰ হ'বলৈ গৈ আছে। আৰু যিবিলাকে নেকি চেনেলটো নতুনকৈ আহিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি যাব আৰু লগতে লাইক এটা কৰি দিব। আৰু এইফালে দেখা পাইছে আপোনালোকে বৰ্তমান ট্ৰেণ্ডিঙত চলি থকা স্পীকন PPXৰ স্পীকন। আৰু PPXৰ স্পীকন বহুত ভাল, আপোনালোকে ইউজ কৰিব পাৰে আৰু ময়ো ইউজ কৰোঁ। আৰু প্ৰাইচটো জেনুৱেন হয়, ইমান বেছিও নহয়। তো লাগে যদি আপোনালোকে ল'ব পাৰে আৰু ভাল হয়। আমার ঘৰৰ হেই দুনিয়াই গামোচা বুব নাজানে, আমাৰ ঘৰৰ হেই দুনিয়াই ৰুমাল চিলাব নাজানে। হে জানো জানৈ বৰনৈ মাজুলী, ও জানৈ ই কৰা খাকৰি, ও জানৈ ই কৰা খাকৰি, ও জানৈ আমি ভুৰিলো ৰাম, আমি ভুৰিলো ৰাধা। তোলের মুকুরি ভাই বনে লাগে, ওই দুঃখিনা উলিয়াই দিয়া।